হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আমাৰ ল'ৰাটোক এতিয়া খুৱাই মেলি লৈ আহিছোঁ দেই আমি কেমেৰা আগলৈ। কি কৰিছা? আপেল বইল কৰি মিক্সিত পিচি খুৱাই মেলি আনিছোঁ তাক। এইটি ল'ৰা, এইটি আমাৰ ল'ৰা। টিক ডিক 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 ডু ডু কৈ দে ডু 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 ডিক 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 দে ডিক ডিক কৰা হ'ব। কি কৰি আছা তুমি? অনলাইনৰ পৰা মই বস্তু এটা আনিছোঁ, আপোনালোকক দেখাম বুলি ভাবিছোঁ। কেনেকুৱা লাগিছে জনাব। গোসাঁই এইফালে চোৱা আকৌ। গোসাঁই হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? কৈ দিয়াচোন। মোৰ ল'ৰাই আচুৰি পিনি দেখিছেনে? এয়া তাৰ নখেদি একে আমাৰ দুইটাকে মানে দেউতাক ককা মোক একে খামুচি খেখে কৰিছে, একে যি দাগি কৰিছে। এয়া অলপ আগতে একে মুখতে ধৰিছে, এই ল'ৰাটো য'তে ত'তে আজিকালি য'তে ত'তে খামুচি দিয়ে ন, খামুচ মাৰি ধৰে য'তে ত'তে নখ দি। কি চাই আছা তুমি? তুমি কি চাই আছা? তুমি কি থৈ কৈ দিয়া, এনেকৈ কৈ দিয়া, ভু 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 ভু। আজি ল'ৰাটোৰ মনটো মৰা, এনেই বৰ হাঁহি থাকে। আজি বা কি হৈছে নাজানো, মনটো মৰা। আৰু এই যে বস্তুবোৰ খুৱাইছোঁ, তাৰমানে লেট্ৰিনটো খুব বেছি টান হৈছে। গেছ হৈছে মানে। আপেল বা এই হেৰি হোমমেড চেলেক্স খোৱা, তেনেকৈ আগৰ পৰা গাখীৰ খাইছিল ন, বেলেগ একো খোৱা নাছিলে। এতিয়া যিহেতু এইবোৰ বস্তু খুৱাইছোঁ মানে তাৰ লেট্ৰিনটো টান হৈছে। সেইটো কাৰণে আমাৰ ল'ৰাটো মন বেয়া নেকি, পেটটো বেয়া লাগি থাকে নেকি, কিবা ক'ব নজনা পোৱালি, যিহেতু গমো নাপাওঁ। সেয়া আৰু মানে হাঁহি মাৰি দিয়া এবাৰ, হাঁহি নিদিয়ে এবাৰ হাঁহি দিয়ে এবাৰ গুৰু। হাঁহি চাহি নাই ল'ৰাটো। ডিগ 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 কৰা আকৌ। ল'ৰাক বিচনাত থৈ আহিছোঁ, আপোনালোকক এটা বস্তু দেখাওঁ বুলি। কি দেখাম বুলি ভাবিছোঁ? কেনেকুৱা লাগিছে? ফুলকেইপাহ বাৰু আমাৰ নিজৰে আছিলে, গতিকে ফুলকেইপাহ মানে এনে থৈ দিয়া হৈ আছিলে, থ'বলৈ জেগা নাছিলে। তো মই মানে মিছ'ৰ পৰা এই দুডাল ষ্টেণ্ড আনিছোঁ। 310 টকা লৈছে দুইডাল মিলাই। এনেকুৱা। তো কেনেকুৱা লাগিছে জনাব, আৰু ফুলকেইপাহৰ লগত কেনেকুৱা লাগিছে জনাব। ইমান ধুনীয়া ধুনীয়া ফুলকেইপাহ সামৰি থোৱা হৈ আছিলে। তো কালি সেইটো কাৰণে ভাবিলোঁ মানে ষ্টেণ্ডকেইডাল আনিছোঁ যিহেতু লগাই দিওঁ, তো মিষ্টাৰে লগাই দিলে ধুনীয়াকৈ ষ্টেণ্ডকেইডালত। তো ভাল লাগিছে, মোৰ ষ্টেণ্ডকেইডাল ভাল লাগিছে। আপোনালোকে কেনেকুৱা লাগিছে জনাব। আৰু ৰাসত কিজানি হাউলিত নেকি, ৰাস চাব যাওঁতে আমি দামটো সুধিছিলোঁ, 900 টকা কৈছে, ইমান দাম কৈছে। তো অনলাইনৰ পৰা 310 টকাতে অফাৰত পাইছোঁ যিহেতু, সেইকাৰণে দুডাল লৈ আহিলোঁ। কাৰণ দুটা ফুল আছিলে চুকত থ'বৰ কাৰণে, ঘৰৰ চুকত, সেইকাৰণে। তাৰপাছত আৰু নতুন এটা ফুল উলিয়াইছোঁ, দেখাম ৰ'ব আপোনালোকক। আৰু যে নতুন ফুলটো এইটো চাওক,
এইটো টাবটোত থৈ দিছোঁ টি টেবুলত। এই টাবটো আমি হাউলিত ৰাস চাব যাওঁতে কিনিছিলোঁ, 100 টকা লৈছিলে। তাৰপিছত আৰু ফুলকেইপাহ যেনিবা আমাৰ এনিভাৰ্চাৰীত উঠা আছিলে, আৰু সেই দুপাহ ফুল যে দেখাইছোঁ ষ্টেণ্ডত থৈছোঁ, সেই দুপাহ ফুলো আমাৰ এনিভাৰ্চাৰীত উঠা আছিলে। এইকেইটা ফুলো আমাৰ এনিভাৰ্চাৰীত উঠা আছিলে, চব সামৰি থোৱা আছিলে। গতিকে সামৰি থৈ মেলিনো কি লাভ ন, ঘৰত সজাবলৈ ফুল লাগে। সেইটো কাৰণে মানে কি ফুলকেইপাহ উলিয়াই টাবকেইটা ব্যৱহাৰ কৰিলোঁ আৰু। এইটো 100 লৈছে এইটো টাবত, মোৰ ভাল লাগিছে। তাৰপিছত এইটো হৈছে টি টেবুলত থৈছোঁ। চাওক, এয়া টি টেবুলত থৈছোঁ এনেকৈ। এয়া আৰু বাকী দুটা, এটা থৈছোঁ এইটো চুকত আৰু এটা থৈছোঁ এইটো চুকত। এইটো চুকত থৈছোঁ এটা, চফাৰৰ কাষত দুইটা চুকতে দুটা থৈছোঁ। তো সেয়াই, এয়া আকৌ ল'ৰাক কোচত ল'লোঁ, সি অলপ পিছত টোপনি যাব, সেইকাৰণে কোচত লৈ আছোঁ, টোপনি যাব। আৰু আজি ভিডিঅ'টো ইমানখিনি। আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব। যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ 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 আমাৰ চেনেলটো মৰম দি ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে, নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।